আজি জগুগ স্কুলত থৈ গোটেইকেইজনী চাহ খাবলৈ বুলি ওলালোঁ আৰু ইমান বেছি ৰ'দ দেখিছেনে ঘূৰি ফুৰিব নোৱাৰি গৰম বহুত বেছি সেইকাৰণে স্কুলৰ পৰা অকণমান আগলৈ গৈ কে পি চাৰিআলিত এখন ফেমিলি ৰেষ্টুৰেণ্ট আছে মটকা চাই বুলি তাতে গৈছোঁ গোটেইকেইজনী মিলি চাহ খাম বুলি আৰু এইখন ফাৰ্ষ্ট ক্ৰাই ইণ্ডাষ্ট্ৰিয়েল আৰ্টৰ ওপৰত আছে তাতে সোমাম আপোনালোকক খিডিঅ' কৰি দেখাম আৰু ভিতৰৰ কি কি আছে তাৰপিছত এখন হেঁপাহৰ এসাঁজ ইয়াতে ভাত খাই যাব পাৰিব দেই কিন্তু আমি আহিছিলোঁ মটকা চাহে খাবলৈ বুলি কিন্তু এইখন যাওক মটকা এটা তলা ওলমাই থৈ দিছে মটকা চাই ৰেষ্টুৰেণ্ট বন্ধ আছে তাৰপিছতে গোটেইকেইজনী ইফালে সিফালে চটফটাই ফুৰিছে আৰে ক'ত আনিবি বুলি বোলো ব'ল আগত যাওঁ চাহ পাম নেকি তাৰপিছত এগৰাকীয়ে গতিয়াকৈ গৈ সুধিলে যে চাহ পাম নেকি তেখেতক গ'লে চাহ নাই পাব আগত যাওক ভাল মিঠাই চাহ খাব পাৰিব কিন্তু আমি আৰু নগ'লোঁগৈ গৰম বেছি সেইকাৰণে ফাৰ্ষ্ট কাইটে সোমাওঁ বুলি আহিলোঁ গোটেইকেইজনী মানে চান্দিৰে এটা পেণ্ট কিনিব আছিলে তাই য়োগা কৰে যে তলত ইণ্ডাষ্ট্ৰিয়েল আৰ্ট কিনিব পাৰিলোঁহেঁতেন কিন্তু তাত বোলো বহুত বেছি দাম হৈ যাব ইয়াতে সোমাওঁ বুলি ভাবিলোঁ আৰু আহি দেখিলোঁ যে একেই কথা আৰু ইয়াতে কি কয় চব বছৰৰ ল'ৰা ছোৱালীলৈকেহে মানে ল'ৰা ছোৱালীহে কাপোৰ কানি পোৱা যায় ইয়াতে আৰু কিন্তু কাপোৰবিলাক বহুত ভাল জানেনে বস্তুবিলাক মানে পূৰা একদম দাম বেছি দাম চাই মানে কাম আৰু আৰু চাইকেল টাইকেল ইয়াতে চব মানে আৰু ষ্টাডি টেবুল বিচাৰিছিলোঁ চাই থৈ আহিছোঁ লোৱা নহ'ল বাৰু আৰু একো বস্তুৱেই লোৱা নহ'ল চব চাই থৈ আহিছোঁ এদিন যাম ভালকৈ আকৌ আপোনালোকক ভিডিঅ' কৰি দেখাম চুলিকেইটা আমি ইমানৰ মানুহ নহয় ল'ব পৰা মানুহ আৰু এইখন জগগুৰ ডেইলি দোকান ইয়াতে এটকীয়া ভুজিয়া পায় আৰু সেই এটকীয়া ভুজিয়া দুই তিনিটা কিনি দিলে যগগু আৰু ঘৰ আহি পাই যায়হি ধুনীয়াকৈ আৰু আপোনালোকক যে কৈছিলোঁ বিজেতাৰ দোকানত চানা দেখুৱাম বুলি চানা কেনেকৈ বনায় এইটো এটা আনকমন ষ্টাইল বুলি ক'ব লাগিব দেই টাৱাখনত একো তেল তেল দিয়া নাই ইয়াতে আপোনালোকৰ পিঁয়াজ কাটি দিছে শুকানকৈ জলকীয়া দি দিছে আৰু নৰসিংহৰ পাত দি দিছে এইখিনিতে ইয়াতে আকৌ এইটো ভজা বটটো এইটো ভজা চানাটো যে আৰু তাৰে মানে দি দিছে আৰু বিছ টকাও কিনিছিলোঁ এটা বাজত তেখেতে বনাই দিছে তেখেতৰ এটা জোখত আৰু তাৰপিছত এইখিনি ভজা হৈ গ'ল গৰম কৰা হৈ গ'ল আৰু ইয়াতে এইটো জাৰটোত দি দিছে আৰু ইয়াতে এইটো কি কয় ভজা শুকান চিৰা চাগৈ অঁ শুকান চিৰাটো দিছে তাৰপিছতে ইয়াতে মিঠাতেল দিব আৰু নিমখ দিব নেমু দিব গোটেই বস্তুটো ধুনীয়াকৈ মিলাই আৰু এনেকৈ ধুনীয়াকৈ কাগজত দিব আৰু খাবলৈ পূৰা গৰম গৰম হৈ থাকে নেমুৰ এটা সোৱাদ মিঠাতেলৰ এটা সোৱাদ আৰু ভজা ভজা গোন্ধ মানে কি ক'ম আৰু খাইছোঁ বহুত খাইছোঁ কেঁচা চানাও বহুত খাইছোঁ য'ত ত'ত মানে স্কুলৰ দিনৰ পৰা খায়ে আছোঁ চানাটো কিন্তু এইটো এটা নতুন ষ্টাইল আৰু আপোনালোকক দেখাম বুলি কৈছিলে যে আজি দেখাই দিলোঁ আৰু এইটো ঘৰতো বনাই খাব পৰা হ'ব জানেনে আৰু চানা খাবলৈ বুলি এইকেইজনী চাওক গোটেইকেইজনীক আহি সিহঁতৰ আগতো দানা পানী দিলোঁ খালোঁ আৰু এতিয়া ধুনীয়াকৈ খাই বৈ জগুৰ স্কুল ছুটী দিয়াৰ টাইম হৈ গ'ল তাই এঘাৰটা পঞ্চল্লিছত ছুটি দিয়ে আৰু এইখিনি সময়ে আমি এনেকৈয়ে পাৰ কৰোঁ ইহঁতক স্কুলত থৈ পেলাই আৰু এইজনী জগু আহি গ'ল আৰু সেয়াই আছিলে আজিৰ ভিডিঅ'টো আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে আৰু যদি ভাল পালে প্লিজ আমাৰ যোগ আপোনালোকে মৰম দিব আৰু এনেকৈয়ে দিনকেইটা পাৰ কৰিছোঁ পিছলৈ কিবা কিবি এটা শিকিব লাগিব আৰু স্কুলত থকাৰ দিনকেইটা আজিলাহোঁ তেতিয়াহ'লে আকৌ লগ পাম